মাইগুৰ পৰা আনিলে দেখোন কুকুম্বাৰ চব দিছে। তুমি কোনটো ভাল পোৱা? কুকুম্বাৰ কি খাই আছা? বহুত টেষ্টি লাগে আৰু হেলদি হয় ন, খাব লাগে ন নেকি? খাম দিবা। যে আপোনালোকে খাব নেকি? বহুত টেষ্টি হয় ন এইবিলাক, ফ্ৰেছ ফ্ৰেছ গছৰ পৰা উঠাই আনিছোঁ আমি ন। বটল গাৰ্ড নহয়, পামকিন হয়। এজ গাৰ্ড ক'ত? স্পঞ্জ গাৰ্ড, কুকুম্বাৰ, ভেৰি গুড। তুমি কি খাই আছা? কুকুম্বাৰ।